বলছি হ্যাঁ নমস্কাৰ আৰু পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল নানা চেচন। আশা কৰিছোঁ আপোনালোক প্ৰত্যেকেই ভালেই আছে, ময়ো ভালে আছোঁ আপোনালোকৰ আশীৰ্বাদত। আৰু আজি হৈছে আপোনালোকৰ বুধবাৰ, আৰু বুধবাৰৰ দিনটো কেনেদৰে কটাই চোৱা আপোনালোকক এই ভিডিঅ'টোৰ যোগেৰে দেখাবলৈ চেষ্টা কৰিম। আৰু আশা ৰাখিছোঁ আৰু প্ৰতিশ্ৰুতি দিছোঁ আৰু প্ৰমিচ ইউ যে মই আপোনালোকক দেখাই যাম কেনেদৰে দিনটো স্পেণ্ড কৰিছোঁ, কি কৰিছোঁ, আপোনালোকৰ ভাল লাগিব। এণ্ড এতিয়ালৈ যিটো মোৰ চেনেলটো সাবস্ক্রাইব করে এটাই করে দিব, বেল আইকন প্রেস করে দিব। এন্ড নাও লেটস স্টার্ট দ্য ভিডিও। অমিতা, আজি আমি অমিতাই দি কিবা এটা খাম। আৰু এয়া নতুনকৈ উঠিছে, এয়া চাৰিটা অষ্টমান অমিতা আছে আৰু ওপৰতে লাগিছে, বুঝিছেনে? ইমান ধুনীয়া অমিতা খাম আজি, লগৰী খাম, কেইদি খাম দেখাইছোঁ বোলক। তো আজি আমি খাম অমিতা আৰু হাঁহৰ মাংস জুতি। হাঁহৰ মাংসৰ জুতিটো বহুত বেছিয়ে বেলেগ। তো আজি আমি খাম হাঁহৰ মাংসৰ অমিতা। ইয়াতে সেইদিনা কোমোৰাই দি খালোৱেই, বাট আজি আমি খাম হাঁহৰ মাংস। এতিয়া ৰ'ব, পিছত ক'ম। এতিয়া আমি ভাত পানী খাই শুই আছোঁহি, তুমি ইপিনে আহা না। আমি এতিয়া শুই আছোঁহি, হাঁহে মাহে খালোঁ, হাঁহে মাহি খোৱা হোৱাৰ পিছত এতিয়া আৰু আৰু এতিয়া হাঁহে মাহি খাই চাই আছোঁ অকণমান ইনষ্টা একাউণ্ট। এয়া আজি লাইভ আহিছিলোঁ, এই সেইটোকে চাই আছোঁ আৰু, হ'ব দেখাইছোঁ। ক'ত গ'লে? আৰু মই এটা কথা কওঁ, দেখিছে আমি মই কেইদিনমান হ'ল এটা নতুন প্ৰফেচনেল নিউ একাউণ্ট। তো চাই থাকক আপোনালোকে, ভাল লাগিব আপোনালোকৰ চাই মোৰ ভিডিঅ'টো। এতিয়া অকণমান ৰেষ্ট ৰেষ্ট লৈ লওক, গধূলি লগ পাই আছোঁ। আমি এতিয়া আছোঁ পাকঘৰত, পাকঘৰতে ধুনীয়া লাগে। তো এতিয়া বনাই আছে ভাত, ভাতৰ কাৰণে একদম চিম্পল যোগাৰ কৰা হৈছে। দিনত আমি খালোঁ হাঁহে মাহে, এতিয়া আমি খাওঁ মাহে হাঁহে। সেইপিনে ভাত বহাই দিছে, ভাত আলু এনেকৈ ভাত বহাইছে, সেইপিনে গাজৰ আলু কাটি আছে, এয়া গাজৰ কটা হৈছে, সেইপিনে ভাত বহাই দিছে, এইপিনে আলু গাজৰ কাটি আছে, সেইপিনে মই অকণমান সহায় কৰি দিওঁ আৰু। তোৰ হাল্লা, আমি ৰিলচো বনালোঁ বহুত মাছি মজা কৰিছোঁ, চাই থাকক। গুড ইভিনিং, গুড নাইট ফ্ৰেণ্ডছ। এতিয়া আমি শুবলৈ ল'লোঁ, এতিয়া একেবাৰে মুহুৰি টানি লৈছোঁহি। আজি একদম নিৰামিষ কৈছোঁৱেই, দাইল ভাত আছিলে তাৰ কাৰণে, দিনৰ অকণমান মাংস আছিলে, দিনৰ মাংস আৰু তাৰপিছত দিনৰ মাংস আৰু ৰুটি এখন এখন আৰু ভাত, তাৰপাছত কবি ভজা। এনেদৰে আমি আজি আমাৰ ভাত কমপ্লিট কৰিলোঁ খোৱা দিনৰ। এইকেইদিন খায়েই আছোঁ মাংস মাছ মাংস মাছ মাছ মঙহ খায়েই আছোঁ। মোটামুটি আপোনালোকৰ উৰুকা ষ্টাৰ্টিং। তো আজি ভিডিঅ'টো যদি ভাল লাগিলে নাজানোখিনি দেখাব পাৰিছোঁ, সৰু সৰু কৰি দেখাইছোঁ। তো তেনে ঠিক আছে, তেন্তে আজি ভিডিঅ'টো বাই বাই।